नमस्कार न्यूज कैन स्टूडियो पर अस्मिता देवी खबर दिसपुर थाना उपस्थित हुई डॉक्टर नवनील बरुआ और इतिम्य जेरा अब्याहत आज राजकन्या सुरक्षा दिया सन्दर्भ थाना जेरा डॉक्टर बरुआ बृहस्पतिवार डॉक्टर बरुआ जाननी जारी करे क्यों राजकन्या सुरक्षा दिले सन्दर्भ आरक्षे तदंत राजकन्या बरुआ सुरक्षा दिया ना मंत्य डॉक्टर बरुआ राजकन्या सत्या कू ची ना मंत्य दिसपुर थाना हाजिर समयसा जी एन आर सी हस्पिटल अधीक्षक इतिम्य उपस्थित हुई और थाना उपस्थित हस्पिटल अधीक्षक सुब्रता भगवती राजकन्या अपुष्टतार अजुहत हस्पिटल आई सी यू भर्ती करा तार पास सोधपोछर आज माति अना दिसपुर थाना एने डॉक्टर नवनील बरुआ और हस्पिटल अधीक्षक इतिम्य सुब्रता भगवती तक गई उपस्थित और समग्र जी घटना संघटित एक अक्टूबर निशा जो इतिम्य राजकन्या बरुआक অসুস্থ বুলি চিকিৎসালয়ত ভর্তি করা হয়েছিল সেমি আই সি তেও চিকিৎসাধীন হয়ে আছে ভাস্কর হাজরিকা আছে পুরোপুরি সম্প্রসারণ ভাস্কর ইতিমধ্যে নবনীল বরুয়ার লগতে জি এন আর সির অধীক্ষক সুব্রতা ভাগবতী তাত উপস্থিত হয়েছে গিয়ে আপনার অধিক জানাব বিচারিছো হয় এই মুহূর্তত যেহেতু রশ্মিতা পায় নির্ধারিত সময়মতে যিহেতু 10 বজাত তেওঁক হাজির হব দিছিল আর 10 বজাত তেওঁক আহি উপস্থিত হয়েছিল দিসপুর যি আরক্ষী থানাত আর এই মুহূর্তত নবনীল বরুয়া লগতে যি দিসপুর শাখার যি জেন আসি হসপিটালের যি অধীক্ষক আছে তেওঁক সোধা পোছা করে থাকা আছে আর হসপিটাল কর্তৃপক্ষের দুগৰাকী লোক ইয়াত খোঁজপোছ করে থাকা হয়েছে বিশেষকৈ এই মুহূর্তত মই কিছু আপডেট দিব বিচাৰিছোঁ যিহেতু হয়তো যিগৰাকী তদন্তকারী বিষয়া ইতিমধ্যে প্রথম অবস্থা যিগৰাকী তদন্তকারী বিষয়া আছিলে সেই তদন্তকারী বিষয়া যিগৰাকী আসলে রিজার্ভ ক্লোজ করা হয়েছিল সাহের আলী তেওঁক হয়তো চাকরির পৰা নিলম্বন করার পূর্ণ সম্ভাবনা আছে কারণ সেই সময় তেওঁৰ বিৰুদ্ধে অভিযোগ এটা উত্থাপিত হৈছিল যে যি সময় যিদিনা ঘটনাটো সংঘটিত হৈছিল সেই সময় যেতিয়া তেওঁ সেই যুবতীগৰাকীৰ বিৰুদ্ধে যিদিনা গোচৰ দিছিল আৰু সেই গোচৰ দিয়া সমান্তৰালকৈ আচলতে যিধৰণে তেওঁক সুৰাপান কৰিছিল না যিধৰণে মেডিকেল টেষ্ট কৰিব লাগিছিল সেই টেষ্ট কৰাত তেওঁ গাফিলতি ধৰা পৰিছিলে আৰু যাৰ ফলশ্ৰুতিত সেই ধাৰা বা সেই ধৰণৰ দিশসমূহ চালি জাৰি চাই আচলতে যিগৰাকী নতুন তদন্তকাৰী বিষয়া আছে যোগানন্দ বড়ো তেওঁ সেইসমূহ আচলতে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিছে আৰু এটা কথা স্পষ্ট হৈ পৰিছে যিহেতু হস্পিটেল কৰ্তৃপক্ষৰ সম্পূৰ্ণ হেমাহি আছিলে হস্পিটেলৰ ভুল আছিলে হস্পিটেল কৰ্তৃপক্ষৰ সম্পূৰ্ণ আচলতে এই ৰাজকন্যাক যি ৰাজ আতিথ্য দিছিলে আৰু সেয়া কেৱল সম্ভৱ হৈছিল চিকিৎসক নবনীল বড়োৰ আশীৰ্বাদত গতিকে সেয়া সকলো প্ৰমাণ হৈছিলে আৰু সেই সকলো প্ৰমাণৰ ভিত্তিত আচলতে এই মুহূৰ্তত তদন্ত প্ৰক্ৰিয়া আগবঢ়াই আজি বিয়লি ভাগত যিহেতু রাজকন্যাক আদালতত হাজির করা হব এই মুহূর্তে রাজকন্যাক স্বাস্থ্য পরীক্ষার বাবে লৈ যোৱা আছে আর রাজকন্যাক আদালতত হাজির করা সমান্তরালকৈ আসলে যিগৰাকী নতুন তদন্তকারী বিষয়া থাকিব যুগান্ত বড়ো তেওঁ আসলে ইয়াত আদালতত এই যি নবনীল বৰুৱাৰ আসলে যি মিথ্যাচার লগতে হস্পিটাল কর্তৃপক্ষ যে মিথ্যাচার সেই মিথ্যাচার সন্দর্ভত হয়তো আবেদন জনাব হয়তো প্রয়োজনত চিকিৎসক নবনীল বৰুৱাক তেতিয়া হয়তো বিয়লি ভাগত যেতিয়া আদালতৰ যে আবেদন সেই আবেদনৰ ভিত্তিত হয়তো গ্রেপ্তার হব পাৰে এনেকুৱা ধৰণৰ আছে শেহতীয়া যি তথ্য সেই তথ্য আহি পৰিছে এই মুহূর্তত মই অঞ্জনক কোৱাই আগুৱাই দিছিলোঁ যিহেতু মোৰ বাওঁফালে আচলতে আমি দেখুৱাম মোৰ বাওঁফালে এই মুহূর্তত ইয়াত সোধপোছ কৰি থকা হৈছে আৰু চিকিৎসক নবনীল বৰুৱাৰ সৈতে যি জি এন আৰ চি হস্পিটেলৰ যি কৰ্তৃপক্ষ সেই কৰ্তৃপক্ষক এই মুহূৰ্তত সোধপোছ কৰি থকা হৈছে আৰু তাৰ মাজতে যিহেতু বিয়লি আদালতত ৰাজকন্যাক হাজিৰ কৰা হ'ব তাৰ পূৰ্বে যি স্বাস্থ্য পৰীক্ষা কৰিব লাগে সেই স্বাস্থ্য পৰীক্ষাৰ বাবে এই মুহূৰ্তত লৈ যোৱা হৈছে লাজগিৰাত থকা যি ডিস্পেঞ্চাৰী তাত তেওঁক স্বাস্থ্য পৰীক্ষা কৰা হ'ব আমি পুনৰবাৰ এই মুহূৰ্তত যি তদন্ত প্ৰক্ৰিয়া যি সোধপোছ চলাই থকা হৈছে সেই সোধপোছ চলাই থকাৰ দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিম নিউজ এক্টৰ দৰ্শকসকলক এই মুহূৰ্তত টিভি স্ক্ৰীণত পুনৰবাৰ আমি দেখাবলৈ চেষ্টা কৰিছোঁ ইয়াৰ এতিয়া প্ৰায় 10:30 আচলতে তেওঁলোকক এই কক্ষত লৈ অনা হৈছিলে এতিয়া 11 গৈছে ঠিক আধা ঘণ্টা উকলিছে আৰু এতিয়াও সোধা পোছা চলাই থকা আছে এই সকলোবোৰ তথ্য প্ৰমাণ লৈ আজি আদালতত তদন্তকাৰী বিষয়া আচলতে যোগানন্দ বৰুৱাই দাখিল কৰিব কাৰণ পূৰ্বে তদন্তকাৰী বিষয়াই যিধৰণে তথ্য দিব লাগিছিলে আদালতত যিধৰণে এই গোচৰৰ বিৰুদ্ধে যিধৰণৰ আচলতে তথ্য দিব লাগিছিলে সেই তথ্য